নমস্কাৰ, মই ডক্টৰ মৃদুল মালাকাৰ, ডিষ্ট্ৰিক্ট মাইক্ৰবায়'লজিষ্ট অৰ্থাৎ জিলা অনুজীৱবিদ। আজি আমি আলোচনা কৰিব ওলাইছোঁ প্ৰাকৃতিকভাৱে কি ধৰণে আপুনি আপোনাৰ ঔজুৰি গোলপীয়া কৰিব পাৰিব বা পিংক কালাৰ কৰিব পাৰিব। ঔজুৰি আমাৰ ডাৰ্ক কালাৰ বা আপোনাৰ কলা বৰণ হোৱাৰ বিভিন্ন কাৰণ হ'ব পাৰে। এগৰাকী ব্যক্তিৰ যদি অথত ছাফিচিয়েণ্ট পৰিমাণৰ লেছ পৰিমাণৰ অক্সিজেন চাৰ্কুলেট হয়, অৰ্থাৎ যিমান পৰিমাণৰ অক্সিজেন পাব লাগে ঔজুৰি সিমান পৰিমাণৰ অক্সিজেন নাপায় তেতিয়া হ'ব পাৰে। যদি ডিহাইড্ৰেশ্যন হয় ব্যক্তিগৰাকী, পুৰ ডায়েট অৰ্থাৎ যদি দেহত পানীৰ পৰিমাণ কমি যায়, যদি ব্যক্তিগৰাকী ঠিকমতে নিউট্ৰেশ্যন নাপায়, তেখেতে খাদ্যৰ পৰা যিখিনি নিউট্ৰেশ্যন পাব লাগে সেইখিনি নাপায়, প্ৰদূষণ, সূৰ্যৰ আল্ট্ৰাভায়লেট ৰশ্মি বা স্মকিং, যদি ব্যক্তিগৰাকী স্মক কৰা অভ্যাস আছে, এই সকলোবোৰ কাৰণত এগৰাকী ব্যক্তিৰ ঔজুৰি ডাৰ্ক কালাৰ বা কলাকাৰ হ'ব পাৰে। বিভিন্ন ঔষধৰ পাৰ্শ্বক্ৰিয়াৰ ফলতো এগৰাকী ব্যক্তিৰ ঔজুৰি ডাৰ্ক কালাৰ হ'ব পাৰে। শুকান বতৰ, ঠাণ্ডা বতৰ বা অথত আপোনাৰ যদি কোষসমূহ মৰি পিনে জমা হয় ডেড চেলৰ কাৰণে, বা বেছি সময় ওঠ চেলেকি থাকিলে, বেছি সময় ওঠ কামুৰি থাকিলে, এইবোৰ কাৰণত যিহেতু আমাৰ ঔজুৰি আপোনাৰ খুব চেঞ্চিটিভ হয়, ওঠৰ ছালটো খুব পাতল হয়, এইবোৰ বিভিন্ন কাৰণত এনেকুৱা কাৰণসমূহৰ কাৰণে এগৰাকী ব্যক্তিৰ ওঠৰ বৰণ ডাৰ্ক কালাৰ হ'ব পাৰে। মই ভিডিঅ'টোৰ শেষৰ পিনে আপোনাৰ ঘৰুৱা উপায়কেইটামান ক'ম। সেই উপায়কেইটাৰ আপুনি যিকোনো এটা অৱলম্বন কৰি আপোনাৰ ঔজুৰি গোলপীয়া কৰিব পাৰিব। এনেকুৱা সমস্যা নহ'বলৈ কি কি কৰা সাৱধানতা বা সতৰ্কতা অৱলম্বন কৰাটো উচিত। প্ৰথম কথাটো হ'ল কি, পানী প্ৰচুৰ পৰিমাণে পানী খাব যাতে আপোনাৰ দেহত পানীৰ পৰিমাণ কমি নাযায়, সেইটোত আপুনি গুৰুত্ব দিব। দৈনিক লিপ বাম লগাব। মই প্ৰাকৃতিকভাৱে লিপ বাম কেনেকৈ ঘৰত বনাব পাৰে, কোনো ছাইড এফেক্ট নোহোৱা ধৰণৰ, সেই ধৰণৰ মই লিপ বাম ক'ম, আপুনি ভিডিঅ'টোৰ শেষলৈ চাব। আপুনি স্মক নকৰিব, যদি আপোনাৰ স্মক কৰা অভ্যাস আছে আপুনি স্মকিং হেবিট ত্যাগ কৰক। আৰু কেফিনজাতীয় খাদ্য, চাহ কফি এই ধৰণৰ খাদ্য বা মদ যদি খোৱা অভ্যাস আছে যিমান পাৰে কমাই আনক বা আপুনি ত্যাগ কৰক। আপোনাৰ থকা ৰুমটো, যিটো ৰুমত আপুনি থাকে, সেই ৰুমটো যাতে ড্ৰাই হৈ নাথাকে, শুকান নহয়, সেইটোত আপুনি গুৰুত্ব দিব। বেছি সময় ওঠ কামুৰি বা ওঠ চেলেকি নাথাকিব। আপুনি বিট খাব, বিট খাব পাৰে, বিটে আপোনাৰ ওঠত ওঠ গোলপীয়া কৰাত, ওঠ ৰঙা কৰাত বহুত বিশেষ গৰিহণা যোগায়, গতিকে আপুনি বিট খাব। এতিয়া মই উপায় কেইটামান ক'ম। এই উপায়ৰ যিকোনো এটা উপায় আপুনি অৱলম্বন কৰি আপোনাৰ ঔজুৰি গোলপীয়া কৰিব পাৰে, পিংক লিপ কৰিব পাৰে। প্ৰথম উপায়টো হ'ল আপুনি এক চামুচ চেনি ল'ব আৰু এক চামুচ মৌ ল'ব, ভালকৈ মিক্স কৰিব আৰু মিক্স কৰি আপুনি ওঠত লগাব বা এক মিনিটমান সময় লাহে লাহে ঘঁহিব, ঘঁহি কেইমিনিটমান সময় ৰাখি থ'ব, তাৰপিছত আপুনি ধুই দিব। সপ্তাহত আপুনি তিনিদিনকৈ কৰক, সপ্তাহত তিনিদিনকৈ কৰক, আপুনি দেখিব আপোনাৰ ঔজুৰি গোলপীয়া হৈছে। আপোনাৰ আৰু দ্বিতীয় উপায়টো হ'ল আপুনি আপোনাৰ 5-6টামান গোলাপৰ পাহি আধা কাপ গাখীৰত আপুনি গোটেইয়াতে তিয়াই থ'ব, গোটেইয়াতে তিয়াই থৈ নেক্সট ডে আপুনি সেই গোলাপৰ পাহি আৰু গাখীৰৰ পেষ্ট বনাব। পেষ্ট বনাই আপুনি আপোনাৰ ওঠত লগাব, ওঠত আপুনি কমেও 15 মিনিটমান সময় লগাই থ'ব, দৈনিক ৰাতি আপুনি লগাওক, তাৰপিছত আপুনি ঔজুৰি ধুই দিব। আৰু এটা কৰিব পাৰে, আপুনি আধা চামুচ হালধি আৰু এক চামুচ গাখীৰ মিহলি কৰি ভালকৈ এটা পেষ্ট বনাই লওক, পেষ্ট বনাই আপুনি ওঠত লগাওক, কমেও 5 মিনিটমান সময় লগাই থ'ব আৰু শুকাব। যেতিয়া শুকোৱাৰ পিছত কুমহীয়া পানীৰে আপুনি ভালকৈ ধুই পিনে হাইড্ৰেট লিপ বাম লগাব। মই যিটো লিপ বাম বনাব ক'ম, আপোনাৰ কেনেকৈ বনাব ক'ম, সেইটো লগাব। আপুনি এদিন এৰি এদিন আপুনি এই উপায়টো কৰিব আৰু লিপ বামটো আপুনি নিয়মিত লগাব। আৰু এটা কৰিব, বিটৰ ৰস, বিট আপুনি ৰস উলিয়াই ল'ব আৰু মৌৰ লগত মিহলি কৰি আপুনি ওঠত লগাব, গোটেই ৰাতি লগাব। আপোনাৰ অতি সোনকালে আপোনাৰ ঔজুৰি আপোনাৰ গোলপীয়া হ'ব। শোৱাৰ আগত আপুনি ঘি গৰম কৰি আপোনাৰ নাভিত লগালেও আপোনাৰ ঔজুৰি গোলপীয়া হ'ব। এইটো খুব সহজ উপায়, ঘি গৰম কৰিব, নাভিত লগাব, কেতিয়া আপোনাৰ ঔজুৰি গোলপীয়া হ'ব। আৰু এটা কৰিব পাৰে, আপুনি নেমু শ্লাইচ বনাই ল'ব, নেমু কাটি ল'ব, কাটি লৈ তাত আপোনাৰ অকণমান চেনি ঘঁহি ল'ব, চেনি ঘঁহি লৈ আপুনি ওঠত 2-3 মিনিটমান সময় ৰাব কৰিব, লাহে লাহে ঘঁহিব, 3 দিনৰ মূৰে মূৰে আপুনি এইটো কৰি চাওক, আপোনাৰ ঔজুৰি গোলপীয়া হৈছে। আৰু কৰিব পাৰে পদিনা পাত, 5-6টামান পদিনা পাত ল'ব, অকণমান নেমুৰ ৰস ল'ব, কেইটামান আপোনাৰ মৌ ল'ব, মিহলি কৰি আপুনি পেষ্ট এটা বনাব, পেষ্টটো বনাই আপুনি ওঠত লগাব, আপুনি 3 দিনৰ মূৰে মূৰে কৰক, সেইটো লগাওক আপোনাৰ ওঠত, আপোনাৰ ঔজুৰি আপোনাৰ লাহে লাহে গোলপীয়া হ'ব। আৰু এটা কৰিব পাৰে, আপুনি ডালিম গুটি ল'ব, ডালিম গুটি ল'ব, গাখীৰ ল'ব, ভালকৈ পেষ্ট মিক্স কৰি ল'ব, পেষ্ট বনাই ল'ব, পেষ্ট বনাই ওঠত আপোনাৰ কমেও 10-15 মিনিট সময় লগাব, সপ্তাহত 3 দিনকৈ আপুনি এনেকৈ লগাওক, তেতিয়াও আপোনাৰ ঔজুৰি আপোনাৰ গোলপীয়া হ'ব। এতিয়া মই আপোনাক ক'ম এটা প্ৰাকৃতিকভাৱে ওঠ গোলপীয়া কৰাৰ কাৰণে আৰু ওঠ নফটাৰ কাৰণে, আপুনি লিপ বাম এটা বনোৱাৰ কাৰণে কেনেকৈ বনাব। আপুনি এল'ভেৰা জেল বা এল'ভেৰা পাত, গছৰ পাত কাটি আনিব, পাত কাটি তাৰ পৰা জেলখিনি উলিয়াই ল'ব, জেলখিনি উলিয়াই নাৰিকলৰ তেলৰ লগত মিহলি কৰিব, এটা মিহলি কৰি আপুনি এটা কণ্টেইনাৰত টেমা এটাত ভালকৈ ভৰাই আপুনি ৰেফ্ৰিজৰেটৰত 220 ডিগ্ৰী চেণ্টিগ্ৰেড থৈ দিব আৰু আপুনি সেইটো লিপ বাম হিচাপে, আপোনাৰ ওঠত গোৱা লিপ বাম হিচাপে আপুনি সেইটো ব্যৱহাৰ কৰিব, দৈনিক ব্যৱহাৰ কৰিব। দেখিব আপোনাৰ ওঠ ফটা বন্ধ হোৱাৰ উপৰিও ঔজুৰি গোলপীয়া হৈছে। আজিলৈ এইখিনি। পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয় লৈ আপোনাক প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।